এইখন গাড়ী প্ৰায় 7 দিনমানৰ আগতে আমাৰ শ্ব'ৰুমত আহিছিল। গাড়ীখনৰ অৰিজিনেল লুকছটো আছিল ঠিক এনেধৰণত, আৰু আমি গাড়ীখনত এনেকুৱা কি চেঞ্জ কৰিলোঁ য'ত নেকি গাড়ীখনৰ বিফৰ এণ্ড আফটাৰ বহুত ডিফাৰেঞ্চ আপোনালোকে দেখিবলৈ পাইছে। চ' আপোনালোকক আজি এক্সপ্লেইনৰ সৈতে জনাম যে আমি গাড়ীখনত কেনেকৈ কাম কৰিলোঁ, কি কাম কৰিলোঁ য'ত নেকি গাড়ীখনৰ একদম লুকছটো ডিফাৰেঞ্চ হৈ গৈছে। চ' বলক ভিডিঅ'টো এক্সপ্লেইনৰ সৈতে ষ্টাৰ্ট কৰোঁ। হেল্ল' এভৰিৱান, আজি এটা নতুন শ্ব'ৰুমত এখন কাৰ আহিছে, কিয়া ছনেট, আৰু এইখন আপোনাৰ 2.5 years old হয়, আৰু এইখনৰ অৱস্থা একেবাৰে বেয়া হৈ গৈছে গোটেই কাৰখনৰ। নাজানো কি কেনেকুৱা কণ্ডিশ্যনত কাৰখন একেবাৰে ডালনেছ এটা বহি গ'ল, চুৱেল মাৰ্ক ভৰ্তি হ'ল গোটেই কাৰখনৰ। যিটো কালাৰ আছিলে ব্লেক কালাৰ হয়, একদম পুৰা শ্বাইনিং কালাৰ হয়, বাট ইয়াৰ কালাৰটো সম্পূৰ্ণভাৱে মাৰি পেলালে। আপোনালোকে দেখিবলৈ পাইছে কালাৰটো একদম বেয়া হৈ গ'ল। কাষ্টমাৰৰ ছাজেশ্যন আছে যে এইখন কাৰ একেবাৰে তেখেতক ব্ৰেণ্ড নিউ কণ্ডিশ্যনত লাগে, তো আমি ব্ৰেণ্ড নিউ কৰিবলৈ তেখেতক ছাজেষ্ট কৰিলোঁ আমি যে এখন গ্ৰাফিং কোটিং কৰক। তো গ্ৰাফিং কোটিং কৰাবৰ বাবে আমি একদম ৰেডি, আৰু লগতে ইয়াৰ বেকগ্ৰাউণ্ডটো ৰেড কালাৰ হ'ব আৰু কে লিভাৰটো ৰেড কালাৰ হ'ব, তেতিয়া মানে অলপ ভাল দেখে। লগতে এখন কোটিং কৰিম, আৰু কোটিং কৰাৰ আগতে আমি কাটিং পলিচিংটো একদম জৰুৰী হয়, কিয়নো মানে কাটিং পলিচিং কৰাৰ পিছতহে ইয়াৰ মানে অৰিজিনেল যোনটো কালাৰ হয় সেইটো ওলাই আহিব। তো সেইটো কাৰণে কাটিং পলিচিংটো বহুত জৰুৰী, সেইটো প্ৰথমতে আমি কৰিম, আৰু সেইটো কৰি গোটেই কাৰখন আমি ৰিষ্ট'ৰ কৰিম। যোনটো কালাৰ আছে অৰিজিনেল যোনটো শ্ব'ৰুম কালাৰ হয় সেই কালাৰটো প্ৰথমতে আমি ৰিষ্ট'ৰ কৰিম, তাৰপিছতে আমি গ্ৰাফিন কোটিং কৰিম। লাগিছে যেন 10 years old হয়, বাট এইখন মাত্ৰ 2 বছৰ পুৰণা গাড়ী হয়। এখন দেখিলে নালাগে যেন 2 বছৰ পুৰণা গাড়ী বুলিকে, কিন্তু এইখন আমি এতিয়া ধুনীয়াকে ৰিষ্ট'ৰ কৰি একদম মানে ব্ৰেণ্ড নিউ বনাই পেলাম শ্ব'ৰুম কণ্ডিশ্যন। তো আপোনালোক গোটেই ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকিব, কেনেকৈ আমি গোটেই কাৰখন শ্ব'ৰুম কণ্ডিশ্যন কৰোঁ। গোটেই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণভাৱে চাই থাকিব। আপোনালোকে মিৰৰটো দেখিবলৈ পাইছে, ইয়াৰ ডেজলিংটো একেবাৰে নাই, মৰি গৈছে। লাইটিঙত অকণমান ফ'কাছ কৰি আছে, বাট ইয়াৰ ডেজলিংটো অকণমানো নাই। চ' আমি গোটেই কাৰখন ৰিষ্ট'ৰ কৰিম। ৰিষ্ট'ৰ কৰাৰ পিছত আপোনাৰ মেকবিল এইবিলাক চব আমি ধুনীয়া কৰি পেলাম গাড়ীখন। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব এণ্ডলৈকে, বহুতো কথা জানিবলৈ পাৰিব, কি হয় কাম, কেনেকৈ কাম হয়, গোটেইখিনি কথা আপোনালোকে জানিব পাৰিব। সেইটো কাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাই থাকিব। তো বলক কামখিনি আমি ষ্টাৰ্ট কৰোঁ, লেটছ গো।
নাও এতিয়া আমি গোটেই কাৰখন পলিচিং কৰিম, আই মিন কাটিং কৰিম প্ৰথমতে, তাৰপিছতে আমি পলিচিং কৰিম। তো গাড়ীখন চাওঁ একদম ফেডনেছ এটা বহি গৈছে গোটেই কাৰখনত। চ' আমি গোটেই কাৰখন প্ৰথমতে কাটিং কৰিম, তাৰপিছত আমি পলিচিং কৰিম। চ' এই ফেণ্ডাৰটো আপোনালোকে চাওক অকণমান কাটিং কৰিলোঁ। চ' আৰু অলপ কৰিব লাগিব। গোটেই প্ৰথমতে আমি ফাৰ্ষ্ট ডোৰৰ পৰা ষ্টাৰ্ট কৰিম। তো ইয়াতে কাটিংটো কৰিম, তাৰপিছত আপোনালোকক গোটেই ফাইনেল ৰিজাল্টটো দেখাম। ভিডিঅ'টো চাই থাকক, বোলো ফাৰ্ষ্ট ডোৰৰ পৰা কামটো ষ্টাৰ্ট কৰিম।